গুড মৰ্ণিং এভৰিওৱান আৰু স্বাধীনতা দিৱসৰ বহুত বহুত শুভেচ্ছা জনাইছোঁ। বৰ্তমান হৈছে 7:45, হাঁহি আহা আৰু মই আৰু হাঁহি আমি ফ্লেটৰ তলত আহিছোঁ কাৰণ ইয়াতে হ'ব পতাকা উত্তোলন আৰু আমি তালৈ গৈছোঁ। গোটেই আজি দিনটীয়া কাৰ্যসূচী আছে আমাৰ ইয়াতে, সেয়া বিভিন্ন মানুহ তলত নামি আহিলে, মোৰ দেৰিয়ে হ'ল চাগে। এতিয়া বিভিন্ন ধৰণৰ কাৰ্যসূচী আছে, গো এজ ইউ লাইক আছে, মিউজিকেল চেয়াৰ আছে, বেডমিণ্টন কম্পিটিশ্যন আছে। আচলতে যোৱাকালিৰ পৰাই বহুতখিনি হৈ আহিছে। যোৱাকালি সৰু ল'ৰা ছোৱালীবিলাকৰ বেডমিণ্টন কম্পিটিশ্যন হৈছিলে ইয়াতে, ইয়াক দেখিছে আৰু ইয়াত মানুহখিনি গোট খাইছে। তো আমি তালৈ গৈছোঁ এতিয়া, আমি লগতে গানো গাম। গান মানে কি, কিছুমান পেট্ৰিয়টিক ছং আছে, পেট্ৰিয়টিক ছং কম্পিটিশ্যনো আছে। চ' এনেধৰণৰ বহুতো বিভিন্ন কাৰ্যসূচী আছে, গতিকে ভাল লাগিব। আজি গোটেই দিনটীয়া দিনটোত যিমানখিনি পাৰোঁ চেষ্টা কৰিম আপোনালোকক দেখাবৰ বাবে, ব্লগ কৰিবৰ বাবে, হাঁহি গ'লে খেলিবৰ বাবে। তো সেইটোৱে কথা হৈছে। এয়া চাওক আমাৰ মানুহখিনি একদম গোট খাই আছে। গুড মৰ্ণিং। তো ইয়াত আমাৰ গোটেই মানুহখিনি গোট খাই আছে পতাকা চতকা লৈ। হেপী ইণ্ডিপেণ্ডেন্স ডে। এয়া এইফালে পতাকা উত্তোলনৰ বাবে তৈয়াৰী চলি আছে। আমাৰ এক্সিকিউটিভ কমিটিৰ প্ৰেচিডেণ্ট ছাৰ মাননীয় মানস বসুমতাৰীদেৱ, বন্দে মাতৰম, বন্দে মাতৰম, ভাৰত ভাগ্য বিধাতা, পঞ্জাব সিন্ধু গুজৰাট মৰাঠা, দ্ৰাবিড় উৎকল বংগা। ফ্ৰেণ্ডছ, এতিয়া আমি ওপৰলৈ যাওঁ কাৰণ এতিয়া আছে গ' এজ ইউ লাইক, আৰু গ' এজ ইউ লাইকত মই আমাৰ হাঁহি কি বনিবা, হাঁহি হাঁহি এইফালে আহা, এইফালে আহা, তুমি আজি গ' এজ ইউ লাইকত কি বনিবা কৈ দিয়া, কি কোৱা, এইফালে আহা, কনক লতা যেন হাঁহি বনিব কনক লতা, সেই গতিকে মই তাইক উলিয়াই আনিবলৈ যাওঁ। হাঁহি আহা, উলিয়াই পেলাই আমি আকৌ তাতে যাম। এতিয়া বৰ্তমান পেট্ৰিয়টিক ছং হৈ আছে। চ' ফ্ৰেণ্ডছ, আমাৰ কনক লতা ৰেডি আছে, সেইজনী সাজাই কাজাই আনিলোঁ। কৈ দিয়া হাঁহি, তুমি কেনেকৈ ক'বা, পাৰফৰ্মেঞ্চটো দেখাই দিয়া। নমস্কাৰ কোৱা। নমস্কাৰ, মই হয় মোলা গাভৰু কানত লতা, মই দেশৰ কাৰণে মৰিব পাৰোঁ, জয় আই অসম, জয় আই অসম, নমস্কাৰ। তো সেইজনী আমাৰ মোলা গাভৰু ৰেডি হৈ আছে আৰু এইফালে গান চান চবেই কৰিয়ে আছে। এতিয়ালৈ আমাৰ অনুষ্ঠান একো শেষ হোৱা নাই, এতিয়া বোধহয় পেট্ৰিয়টিক ছং হৈ আছে আৰু সেয়াই আমি এতিয়া গৈ আছোঁ অনুষ্ঠানলৈ। আহা, yeah।
আৰু মই আজি মুলা গাফুৰু কানত লতা হৈছো চেনেল আছে, নামটো হৈছে ইণ্ডিয়ান ব্লগাৰ ডিজি। গতিকে মই কমেণ্ট পায়ে থাকোঁ ইণ্ডিয়ান ব্লগাৰৰ ডিজিৰ পৰা, বহুত ভাল লাগিছে। তো আপোনালোকে ছাবস্ক্ৰাইবো কৰি দিব তেওঁৰ চেনেলটো। আমাৰ গৈ এজি লাইক হৈ গ'ল, ইয়াৰ পিছত এতিয়া আৰু কি কি কাৰ্যসূচী আছে আমি সেইবিলাকো কৰি গৈ থাকিম। আৰু এতিয়া বোধহয় অকণমান দেৰি ব্ৰেক হ'ব, আৰু তাৰপিছতে আবেলিলৈ আছে বঁটা বিতৰণ আৰু অন্যান্য কাৰ্যসূচী আছে, যেনেধৰণৰ ফেলিচিটেশ্যনবিলাকো আছে, তো সেইবিলাকো হৈ গৈ থাকিব। বিভিন্ন কাৰ্যসূচীৰ লগতে আমাৰ ইয়াতে আজি খোৱা বোৱাৰো ব্যৱস্থা কৰিছে। ৰাতিপুৱা মানে যোনটো ব্ৰেকফাষ্ট, সেই ব্ৰেকফাষ্টটো আমাক এগৰাকী মেম্বাৰে ইয়াতে দিছে, প্ৰভাইড কৰিছে। পুৰি আৰু খুব ধুনীয়া ভাজি তৰকাৰী আমি খালোঁ। এয়া মই দেখাওঁ আপোনালোকক। আহি আহি আহা বলা, এতিয়া আমি ঘৰ যাওঁ, কাপোৰটো সলাই পেলাই আহিবা। ব্ৰেকফাষ্ট কৰাও হৈ গ'ল, এতিয়া কাপোৰযোৰ সলোৱাই আনো। হাঁহিক কনক লতা বনিলে আৰু এতিয়া, নহ'লে গোটেই মোৰ বগা ৰিহাখন চকলেট লগাই বৰবাদ কৰিলেই, আৰু বৰবাদ হ'ব। এতিয়া জুচ নেপেলাবা, এতিয়া হ'ব মিউজিকেল চেয়াৰ, আৰু এতিয়া মিউজিকেল চেয়াৰত খেলিব। এতিয়া মিউজিকেল চেয়াৰ আছে, আমি খেলিম। এতিয়া লেডিজবিলাকৰ মিউজিকেল চেয়াৰ আমি চবেই বহি লৈছোঁ, এনেকে চব বহি লৈছোঁ। আমাৰ চলি আছে এতিয়া মিউজিকেল চেয়াৰ। Hello, baby.
So friends, ঘৰ আহি পালোহি বিৰাত ভাগৰ লাগিছে 1:30 বাজিলে কাপোৰ কানি হলালু হলাই পেলাই ভাবিছো মুখাটো ধুই লওঁ তেনেকতে ভাবিলো যে আপোনালোকৰ লগত মোৰ ফেস ওয়াশটো আকৌ এবাৰ শেয়াৰ কৰি দিও কাৰণ বহুতে হুধে আৰু মানে কি মই পাহৰি যাওঁ আসলে কিন্তু যেতিয়াই মনত পৰে তেতিয়াই মই জিজি প্ৰডাক্টছ ব্যৱহাৰ কৰোঁ হে হমু আপোনালোকৰ লগত শেয়াৰ কৰিবলৈ মই কন্টিনিউয়াসলি চেষ্টা কৰি আছো গতিকে মই এতিয়া ব্যৱহাৰ কৰিম এটো ডার্মাভাইব হাইড্ৰা ক্লিনজাৰ ডার্মাভাইব হাইড্ৰা ক্লিনজাৰটো মোৰ ইতিমধ্যে প্ৰায় ছমাহতকৈ বেছি হৈছে মই আগতেও বহুতবাৰ আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ গতিকে পুনৰ এবাৰ শ্বেয়াৰ কৰি দিছোঁ এইটো ফেচ ক্লিনজাৰ দি মই মোৰ এতিয়া মুখখন ধুম ইয়াত আচলতে মই ইয়াক আচলতে বেছি ভাল পাওঁ কাৰণ এই এছ এল এছ সোপ ফ্ৰেগ্ৰেন্স আৰু পেৰাবেন ফ্ৰী হয় গতিকে খুব কামত অহা বস্তু হয় আৰু খুব ইউজফুল হয় আৰু লগতে ই আমাৰ পি এইচ বেলেঞ্চটো মানে অটুট ৰাখিবলৈ আমাক সহায় কৰে এই ফেচ ৱাশটো বনোৱা হৈছে অটমিল দি আৰু অটমিল আমাৰ স্কিনৰ বাবে খুব বেছি মানে ইউজফুল বস্তু হয় গতিকে সেই গোটেইকেইটা বস্তু আছে কাৰণে মোৰ খুব ভাল লাগে আৰু ই সহায় কৰে আমাৰ স্কিনখন ময়শ্চাৰাইজ কৰি থ'বলৈ লগতে ছফ্টেন আৰু স্মুথ কৰি ৰাখে স্কিনখন আৰু ইয়াৰ লগতে কোনো ধৰণৰ ইৰিটেশ্যন বা যোনটো চেনচিটিভ স্কিনত যোনটো ইচিনেছ হয় ন সেই বস্তুটো একেবাৰে নহয় এই ফেচ ৱাশটো ঘঁহিলে মানে অৱশ্যে ইয়াৰ দামটো অকণমান বেছি হয় কিন্তু যি কি নহওক এবাৰ যদি আপোনালোকে এইটো লয় তেতিয়াহ'লে ট্ৰাষ্ট মি এইটো ৱৰ্থ ইট হয় ইয়াৰ ওপৰত আপোনালোকে ইনভেষ্ট কৰিব পাৰে চ' মই এতিয়া মুখখন এবাৰ ভালকৈ পানী দি কোমলাই লওঁ আৰু তাৰপিছত এই ফেচ ৱাশটো দিয়ে মুখখন ভালকৈ ঘঁহি ঘঁহি ধুই দিওঁ আচলতে এতিয়া 1:30 বাজিলে আকৌ 4:00 পৰা আকৌ আছে এইবাৰ মানে ছিনিয়ৰ্ছবিলাকৰ বেডমিণ্টন কম্পিটিশ্যন আছে যোনটো কি মই নেখেলোঁ মই একেবাৰে খেলিব নাজানো বেডমিণ্টন চেডমিণ্টন তাৰপিছতে প্ৰাইজ ডিষ্ট্ৰিবিউশ্যন আছে আৰু ফেলিচিটেশ্যন আছে এনেধৰণৰ বিভিন্ন কাৰ্যসূচী আছে আবেলি 4:00 বজাৰ পৰা এতিয়া সেইকাৰণে অকণমান ভোকো লাগিছে আৰু ব্ৰেকফাষ্ট যদিও তাত দিছিলে লাঞ্চৰ একো ব্যৱস্থা কৰা নাই তো এতিয়া কিবা এটা বনাম তাৰপিছত খাম আৰু সেয়াই আৰু তো ভাবিলোঁ আপোনালোকৰ লগত মোৰ মুখখন ধুমে যেতিয়া ফেচ ৱাশটো মই শ্বেয়াৰ কৰি দিওঁ আৰু বিৰাট ভাল হয় এই ফেচ ৱাশটো যদি আপোনালোকে ইচ্ছা কৰে ল'ব পাৰে কাৰণ মই লিংকটো আপোনালোকৰ বাবে ডেছক্ৰিপশ্যন বক্সত দি দিম ইউজ কৰি চাব পাৰে এবাৰ আপোনালোকে নিশ্চয় বেয়া নাপাব আৰু সেয়াই বিভিন্ন বস্তু আচলতে আমি আমাৰ স্কিনত ব্যৱহাৰ কৰিবলৈ আমি পাই থাকোঁ যিহেতু আমাৰ এইটো এটা কাম হৈ পৰিলে কিন্তু তাৰ মাজৰ পৰাই মই যোনবিলাক আটাইতকৈ বেছি ভাল পাওঁ সেইবোৰহে আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ ইয়াৰ মাজত বহুত এনেকুৱা বস্তু আছে কি মই এদিন দুদিন ইউজ কৰোঁ ভাল নাপাওঁ মোৰ স্কিনত চুট নকৰে গতিকে আপোনালোকক মই নকওঁৱে কিন্তু কিছুমান এনেকুৱা বস্তু আছে যোনবিলাক মানে মই খুব ভাল পাওঁ সেই গতিকে শ্বেয়াৰ কৰি দিওঁ আপোনালোকৰ লগত তো হৈ গ'ল এতিয়া মুখখন ভালকৈ ধুই লওঁ ধুই পেলাই এফালে ভাত বহাওঁ আৰু আনফালে মই একাপ চাহ বনাই খাই লওঁ কাৰণ ৰাতিপুৱাৰ পৰা একো খোৱা নাই চাহ তাহ আৰু মোৰ কি হৈছে একদম মানে তাতে দৌৰি দৌৰি একো কাম নকৰিলেও মানে ৰ'দটো আছে ৰ'দত বহি পেলাই হাঁহিৰ লগত লাগি মেলি হ'লেও বা কিবাকিবিত পাৰ্টিচিপেট কৰি আছোঁ এইবিলাকত মানে ৰাতিপুৱা 7:30 বজাৰ পৰাই আৰম্ভ হৈ গৈছেতো গতিকে এতিয়ালৈ মানে অকণমান ভাগৰ লাগিছেগৈ আৰু সেইকাৰণে চাহ একাপ খাই মুখখন ভালকৈ ধুই তাৰপিছত আবেলিলৈ আকৌ আপোনালোকৰ লগত লগ পাম নে কি কয় তো এতিয়ালৈ বাই বাই আবেলি পুনৰ লগ পাম গুড ইভিনিং ফ্ৰেণ্ডছ এতিয়া আমি দুপৰীয়া ভাত পানী খাই অকণমান শুই বৈ জিৰাই মেলি আবেলি 5 বজাত এতিয়া আকৌ তললৈ যাবলৈ ওলাইছোঁ কাৰণ এতিয়া আৰম্ভ হ'ব আমাৰ ডাঙৰ মানুহৰ বেডমিণ্টন কম্পিটিশ্যন আৰু লগতে হাঁহিহঁতৰ যোনে গোৱেজু লাইকত বা মিউজিকেল চেয়াৰত পাৰ্টিচিপেট কৰিছিলে তেওঁলোকৰো প্ৰাইজ ডিষ্ট্ৰিবিউশ্যন আছে এতিয়াও ভাল লাগিব বলক মোৰ সৈতে আপোনালোকো হয়নে এতিয়া আৰম্ভ হোৱা নাই প্ৰেক্টিচ চলি আছে এনেকৈ প্ৰেক্টিচ কৰি আছে আৰু 2 এজন মানুহে আহিছে বৰ্তমান মানুহৰ ভিৰো হোৱা নাই বৰ্তমান কোনো লেডিজ অহাই নাই তো গ্ৰাউণ্ডখন খালী হৈ আছে জেণ্টছবিলাকে আৰম্ভ কৰিছে খেলটো কিন্তু মই ভাবিছোঁ হাঁহিৰ লগত অকণমান চুইঙতে বহোঁ
ভাল লাগে বতাহ ধুনিয়া মারি আছে এতিয়া অকনমান সুইং খেলি থাকো যেতিয়ালে মাইকী মানুষবিল আহিলে তেওঁলোকক গৈ পেলাই জয়েন করিমগে বাকি আপনার কোকসন স্বাধীনতা দিবস আপনাদের কি করলে কি নাই করা কেনেদরে পার করলে দিনটো ফাইনেলি এতিয়া বেডমিণ্টন কম্পিটিশ্যনটো শেষ হ'লগে আৰু এতিয়া আছে প্ৰাইজ ডিষ্ট্ৰিবিউচন ৰাতি 9টা বাজিলে তো 9টা আহিছিলোঁ কেইটা বজাত 5টা বজাতে তললৈ নামি আহিছিলোঁ আৰু এতিয়া সেই নিজৰ নিজৰ চকী লৈ গৈছোঁ ইয়াতে সব এনেকৈ গোট খাইছে আৰু ইয়াতে এতিয়া আমি সবেই বহোঁ তাৰপিছত চাওঁ কোনে কি প্ৰাইজ পায় সেয়াই আৰু The first prize for Go As You Like goes to our cute little Gabharu. Oh, to be my son. You are such a... Kanak Lata. My son. My award to Gole. Our Manas Vasavata. Oh, no, no, no. Go, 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 মই দেখার কারণে মরিব পারো থ্যাংক ইউ কইসা সবকে আই সবকে থ্যাংক ইউ কোয়া থ্যাংক ইউ হাত জুড়ি কোয়া আমি গোয়েজু লাইকর সেকেন্ড समझा बहुत टेढ़ा है कोरोना अचाने किस पे आएगा सो फ्रेंड्स तमर हाही है प्राइस पाले देखा दिया है क्या तो टाइम फर्स्ट होल वो ऐसे लाइक उस कने को लगी सही सो टाइम खूब फूटी पाई से এইটো আচলতে চাই তাই লাইফৰ ট্ৰফি বুলি ক'বলৈ গ'লে ফাৰ্ষ্ট ট্ৰফিয়ে হয় আৰু এনেই প্ৰাইজ বুলি ক'লে সেইটো ছেকেণ্ড হ'ব চাগে যি কি নহওক পালেও কথা নাই নাপালেও কথা নাই কিন্তু পাইছে বুলি অলপ ভাল লাগিছে মনটো আজি গোটেই দিনটো এনেদৰে পাৰ কৰিলোঁ যিমানকণ পাৰিলোঁ চেষ্টা কৰিলোঁ ব্লগ আপোনালোকৰ বাবে শ্বুট কৰিবলৈ আৰু মোৰ কাৰণেও এটা মেমৰি হিচাপে চ' ভাল লাগিলে মোৰো আৰু আশা কৰিছোঁ আপোনালোকে ব্লগটো চাই ভাল পাইছে আৰু এতিয়া প্ৰায় 9:30 বাজিবলৈ হ'ল 9:30 বাজি গ'ল গতিকে আজিৰ অনুষ্ঠানটো ইয়াতে সামৰি আজি মোৰ ব্লগটো আচলতে ইয়াতে সামৰি দিওঁ আৰু অনুষ্ঠান চলিয়ে আছে প্ৰাইজ ডিষ্ট্ৰিবিউচন চলিয়ে আছে গতিকে আজিৰ ব্লগটো ইয়াতে সামৰি দিওঁ আশা কৰিছোঁ আপোনালোকে চাই ভাল পালে আৰু যদি ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু লগতে নতুন হয় যদি ছাবস্ক্ৰাইব কৰিব বাই চি ইউ অল লাভ ইউ অল বাই